নমস্কাৰ বন্ধুসকল, মোৰ চেনেল টেকনো কবলৈ আপোনালোকক স্বাগতম। আজি আমি ফোনিক যেটো এটা এন্ড্ৰইড অপাৰেটিং সিস্টেম ল্যাপটপত কেনেকৈ ইনষ্টল ল্যাপটপ বা কম্পিউটাৰত কেনেকৈ ইনষ্টল কৰিব লাগে আমি তাৰ ওপৰত শিকিম। বন্ধুসকল, আজি আমি এই ভিডিঅ'টো অকল ইনষ্টল কেনেকৈ কৰিম তাৰ ওপৰতে শিকিম। মই তাৰ ইনষ্টল কৰাৰ আগতে এটা আপোনালোকে ডিস্ক পাৰ্টিশন বনাই ল'ব লাগিব। ডিস্ক পাৰ্টিশন যদি আপোনালোকে নাজানে কেনেকৈ বনাব লাগে, মই এটা ভিডিঅ' তাৰ ওপৰত বনাই থোৱা আছে। ওপৰৰ আই বাটনটো ক্লিক কৰি আপোনালোকে এই ভিডিঅ'টো চাই ল'ব পাৰে। বলক বন্ধুসকল, আৰু বেছি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আপোনালোকে প্ৰথমতে এই ৱেবছাইটটোলৈ যাব লাগিব। ৱেবছাইটটো মই লিংক তলত দি দিম বাৰু, আপোনালোকে তাত ক্লিক কৰি ল'ব। আৰু ইয়াৰ exe ফাইলটো আপুনি যদি ইনষ্টল কম্পিউটাৰৰ পৰা কৰিব বিচাৰিছে, exe ফাইল নহ'লে iOS ফাইল আপুনি ডাউনলোড কৰি ল'ব। যদি আপুনি পেন ড্ৰাইভত কৰিব বিচাৰিছে, ফাইলটো আপোনাৰ 600 MB মান হ'ব, ডাউনলোড কৰি ল'ব। তাৰপিছত তাক ৰান এজ এডমিন মাৰিব। এইটো অলপ টাইম লাগে, 5 মিনিটমান আপোনালোকে কাটি দিব। মই অকণমান স্কিপ কৰি দিছোঁ ভিডিঅ'টোৰ কাৰণে, এডিটিঙৰ কাৰণে। তাৰপৰা তাক ইনষ্টল কৰিব। যদি ইনষ্টল কৰাৰ পিছত আপুনি তাৰ যিটো ডিস্কত আপুনি ইনষ্টল কৰিব বিচাৰিছে তাৰ আপুনি ফাইলটো আপুনি তাত ইনষ্টল কৰিব। অকণমান খালী জেগাত হ'ব, যাতে 16 GB মান। আৰু ইনষ্টল হোৱাৰ পিছত ইয়াৰ 12 GB মান হয়। মই এতিয়া বি ডিস্কটো আপুনি আগতে মই এটা ভিডিঅ' বনাই থৈছোঁ, তাত আপুনি হেৰি কৰিব। আৰু ইয়াত পাৰিলে অকণমান বেছিকৈ দিব। মই 8 GB দিছোঁ, কিন্তু আপোনালোকে 24 GB মানো বনাব পাৰে। তেতিয়া স্পীড চলিব, মানে অপাৰেটিং চিষ্টেমটো আপুনি যিমান দিয়ে। 32 GB দিলেও স্পীড চলিব। বনাই ল'ব আপুনি যেনেকৈ মন যায়। তাৰপিছত এইটোতো অকণমান টাইম লাগে, 5 মিনিটছ মান। মই এইটো অকণমান কাটি দিছোঁ তাৰ বাবে। এইটো 5 মিনিটছ মান লাগিব আপোনালোকক, অকণমান ধৈৰ্য ধৰিব, হৈ যাব এইটো। এইটো হোৱাৰ পিছত আপোনালোকে ৰিবুট কৰিব দিব চিষ্টেমটো। আপোনালোকে ৰিবুট কৰি দিব, মই যেনেকৈ কৰোঁ। আপোনালোকে তাৰপিছত আপোনালোকে চাই যাব কেনেকৈ মই কৰিম। ৰিবুটত ক্লিক কৰিব। আপোনালোকে ৰিবুট কৰাৰ পিছত চিষ্টেমটো বুট হ'ব, আৰু বুট হোৱাৰ পিছত আপোনাৰ অপাৰেটিং চিষ্টেমটো অলপ বুটিং প্ৰচেছত যাব। বুটিং প্ৰচেছটো কমপ্লিট হোৱাৰ পাছত আপোনালোকে এই চাৰ্টখন ল'ব, ৱেলকাম টু ফোনিক্স OS বুলি। তাৰ আপুনি ইংলিছ চিলেক্ট কৰি নেক্সট মাৰিব। তাৰপৰা ইউজাৰ এছেছমেণ্ট একচেপ্ট কৰি আপোনালোকে এটা কথা মনত ৰাখিব, আপুনি যদি ইয়াত কানেক্ট নকৰে পাছতকৈ আপুনি আৰু কেতিয়াও ইণ্টাৰনেট চলাব নোৱাৰিব। সেইকাৰণে পাৰিলে আপুনি হটস্পটটা অন কৰি কানেক্ট কৰি ল'ব। তাৰপিছত আপুনি ক্ৰিয়েট একাউণ্টত আপোনাৰ নিজৰ নাম দিবও পাৰে, নিদিবও পাৰে, আপোনাৰ তাৰপিছত আপুনি এডৰ অপাৰেটিং চিষ্টেমত সোমাই যায়। ধন্যবাদ।